নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মান্যা কুকিং এণ্ড ইটিং চেনেললৈ সকলোকে স্বাগতম জনাইছো আৰু লৈ আহিছো এটা নতুন ধৰণৰ ৰেচিপি যাৰ নাম হৈছে বগা সৰিয়হৰ সৈতে বনোৱা মাছৰ জোল। তো কেনে ধৰণেনো মই ভিডিঅ'টো বনাও, জোলকণ বনাই দেখুৱাও, তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাবলৈ নাপাহৰিব। তো আহকচোন মই কেনে ধৰণেনো জোলকণ ৰেডি কৰো, আপোনালোকে ভিডিঅ'টো চাব। আৰু চাওকচোন, এইকেইটুকুৰা মাছ লৈছো, মাছকেইটুকুৰা মই ভালদৰে হালধি অকণ সানি থৈছো, কিন্তু ভালদৰে মই মিক্স কৰি লোৱা নাই আৰু নিমখো ইয়াত দিয়া আছে। আপোনালোকক দেখুৱাইছে কমলকাট মাছ। আৰু চাওকচোন ইমান ধুনীয়াকৈ তেজৰ সৈতে আছে, তাৰমানে ঘৰৰে মাছ আছিলে। আহকচোন মই কেনে ধৰণেনো বনাও আপোনালোকে চাব। আৰু তাৰ বাবে মই এইখিনি মছলা লৈছো। এয়া লৈছো বগা সৰিয়হখিনি এনেধৰণে ধুই লৈছো। আৰু এয়া লৈছো জিৰা, আৰু এইকণ লৈছো পিঁয়াজ, এইকেইটা লৈছো চফ, এইকেইটা লৈছো ধনিয়া, গোটা ধনিয়া, বিলাহী, আৰু এয়া লৈছো আদা নহৰু, আৰু কেইটামান লৈছো জালুক। এইখিনি এটা মই মিক্সাৰ গ্ৰাইণ্ডাৰলৈ গোটেইখিনি মিক্সাৰ বাতি লৈছো। এইটোতে মই গোটেইখিনি এটা মিক্স কৰি ল'ম। ইয়াতে দি দিম চফ কেইটা। চফ প্ৰায় 1 চামুচ লৈছিলোঁ, ধনিয়াও 1 চামুচ লৈছিলোঁ, আৰু এয়া লৈছিলোঁ জিৰা, গোটা জিৰা, এয়াও দি দিম, আৰু আদা নহৰুখিনিও দি দিম, লগতে জালুক কেইটাও দিছোঁ, পিঁয়াজখিনিও দিম, বিলাহীটো মই এক্সট্ৰাকৈ পিচি ল'ম। আৰু এইখিনি মই এতিয়া অকণমান পানী দি ভালদৰে মিক্স কৰি ল'ম। এতিয়া কেৰাহী এখন গৰম কৰি লৈছিলোঁ, আৰু ইয়াতে মই দি দিম এতিয়া মিঠাতেল। আৰু ইয়াত তেলখিনি গৰম হৈ গৈছে, ইয়াতে এতিয়া মই মাছ কেইটুকুৰা দি দিম। আৰু মই এইখিনি 80% মান ফ্ৰাই কৰি ল'ম, একেবাৰে মিডিয়াম ফ্লেমতে। আৰু এয়া মাছ কেইটুকুৰা ফ্ৰাই কৰা হৈ গৈছে, দেখিছেনে কিমান ধুনীয়াকৈ হৈ গৈছে। আৰু এইখিনি তেলতে এতিয়া মই দি দিম অথনি পিচি লোৱা, মই যিখিনি পিচি লৈছিলোঁ পেষ্ট, বগা সৰিয়হ আৰু এনেধৰণৰ মছলাখিনি দি দিছোঁ ইয়াতে। লৰাই লওঁ, আৰু ইয়াতে দি দিম এতিয়া মই হালধি। আকৌ ঠিক তেনেধৰণে লৰাই ল'ম। আৰু এইখিনি অকণমান ইয়াৰ তেলখিনি বাহিৰ ওলোৱালৈকে অকণমান সময় ৰাখি দিম ল' ফ্লেমতে। এইখিনি হৈ গৈছে, ইয়াতে মই এতিয়া দি দিম পিচি লোৱা বিলাহী। আকৌ অকণমান সময় লৰাই লওঁ। আৰু ইয়াতে দি দিম সোৱাদ অনুসৰি নিমখ, অকণমান লৰাই ল'ম। আৰু এইখিনি প্ৰায় 2 মিনিট মানৰ কাৰণে ল' কৰি গেছটো ঢাকি ৰাখিম। এয়া প্ৰায় 2 মিনিট হৈ গৈছে, আৰু ইয়াতে মই এতিয়া দি দিম অকণমান নেমুৰ ৰস। মই নেমুৰ ৰস উলিয়াই লৈছিলোঁ, প্ৰায় 2 চামুচমান। এইটো অপশ্যনেল হয়, আপোনালোকে নিদিলেও নিদিয়াকৈ ৰাখিব পাৰে। আৰু লৰাই লৈছোঁ। এয়া মছলাখিনি শুকাই গৈছেগৈ, এতিয়া মই ইয়াতে পানী এড কৰি দিম। আৰু মছলাখিনি পিচি লোৱা তাতে মই পানী মিলাই এনেধৰণে দি দিছোঁ, আৰু অকণমান পানী দি দিম। পানীখিনি আপোনালোকৰ নিজৰ জোখত দি ল'লেই হ'ল। আৰু এয়া অকণমান উতল আহিবলৈ আৰম্ভ কৰিছে, ইয়াতে মই এতিয়া মাছ কেইটুকুৰা দি দিম। আৰু এইখিনি ভালদৰে উতল আহিবলৈ দিম। মই গেছটো মিডিয়াম ফ্লেমত ৰাখিম, আৰু এইখিনি শুকাই অকণমান হোৱালৈকে, তাৰমানে ইয়াৰ পানীটো ভালদৰে উতলিবলৈ আৰু শুকাবলৈ দিব লাগে, তেতিয়া বেছি ভাল হয় খাবলৈ। আৰু আপোনালোকে ইয়াৰ ৰেড চিলি ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই ৰেড চিলি ব্যৱহাৰ যিহেতু বৰ বেছি ভাল নাপাওঁ আৰু নকৰোঁ মই বেছিভাগ, আৰু এনেধৰণে মই চিম্পুলকৈ বনাই ভাল পাওঁ। তো ইয়াত বেলেগ ধৰণৰ আপোনালোকে গৰম মছলা বা মিট মছলা এনেকুৱা ধৰণৰ মছলাবিলাকো ব্যৱহাৰ কৰিব পাৰে, কিন্তু ইয়াত মই মছলা কোনো ধৰণৰ ব্যৱহাৰ কৰা নাই। আপোনালোকে দেখিছে অকণমান জিৰা ধনিয়া দিছোঁ, আৰু বেলেগ তেনেধৰণৰ মছলা মই দিয়া নাই। আৰু এইখিনি মই প্ৰায় মিডিয়াম ফ্লেমতে এতিয়া উতলিবলৈ দিম। আৰু এয়া প্ৰায় 10 মিনিটমান সময়ৰ পিছত এয়া চাওকচোন, এইখিনি ৰেডি হৈছেগৈ। আৰু এতিয়া মই এটা বাতিলৈ লৈ ল'ম। আৰু এয়া মই ৰেডি কৰিলোঁ আজি সৰিয়হৰ সৈতে বনোৱা মাছৰ জোল। আৰু আপোনালোকৰ ফ্ৰেণ্ডছসকলৰ মাজতো যদি ভাল পালে ভিডিঅ'টো তেতিয়া শ্বেয়াৰ কৰিব, আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকেও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলিও আশা ৰাখিছোঁ। ধন্যবাদ।